পিয়াক বেদাক সাগি বাপ রে বাপ কোরুচি এই কত উইক ফে তো এয়া হল সিম্পল প্রিবে মানে মাঝে মাঝে একো দেখো না মানে কোয়ালি ভাল ইয়াত নুডলস এর ভিতর কি জানি মেগি তে বেশি কে চলে তো হ্যালো এভরিওয়ান স্বাগতম গাইস আপনার ফর ইউটিউব চ্যানেল হলো গুড মর্নিং আজি মানে শিলংৰ পৰা মানে ৰাতিপুৱা হোৱাৰ লগে লগে আমি মানে ৰুমটো এৰি দিলো আৰু যোৱা কালি আমি ইয়াত আছিলো এফএম গেষ্ট হাউচ মানে ইয়াতে আছিলো পুরা একদম আৰু এটা ৰুমটো পুরা এৰি দিলো আৰু আমি গোটেইবোৰ এটা একদম যাবলৈ ৰেডি মানে ভাবিছো কি এতিয়া আমি ছেভেন ছিষ্টাৰ যাবলৈ যাম ইয়াৰ পৰা প্ৰায় 45 কিলোমিটাৰ মান দূৰ আছে তো যিহেতু আমি ৰাতিপুৱাই ওলাব লাগিব সেইবাবে ৰাতিপুৱাই ৰুমটো এৰি দি এতিয়া আমি যাবলৈ ওলালো পুৰা একদম ছেভেন ছিষ্টাৰলৈকে তাত যাম যাই পিনে চাম আৰু কেনেকুৱা মানে শ্বিলং আগতে মই আহি পাইছোঁ যদিও বৰা বানি আহি পাইছোঁ এইফালে আহি পোৱা নাছিলোঁ মানে প্ৰথম এক্সপিৰিয়েঞ্চ মোৰ শ্বিলঙৰ কিন্তু ইহঁত মানে বহুত আহি পাইছে তো সেইবাবে এতিয়া মোক যাব মানে এতিয়া ছেভেন ছিষ্টাৰো ভালে যাম আৰু আমি গতিকে এনেকৈ বঢ়িয়া একদম ধুনীয়া নেচাৰৰ মাজেৰে গৈ আছোঁ মানে শ্বিলঙৰ আৰু নেচাৰটো কি ক'ম বহুত বেছি ভাল লাগে যিহেতু পাহাৰ কাটি বনোৱা ঠাই হয় শ্বিলং তো মানে বহুত বেছি ভাল লাগে যিহেতু পাহাৰৰে মাজত কি ধুনীয়া এটা নেচাৰৰ মাজত আমি যাই আছোঁ চাওকচোন এনেকৈ নেচাৰৰ মাজে মাজে আহি আমি চৰহা পালোঁ মানে এইখিনি কিবা চৰহা না চৰা আৰু ইয়াত ধুনীয়া এখন ব্ৰিজ আছে য'ত মানে ধুনীয়া ভিউ পইণ্ট এটাও আছে মানে আগৰ ফালে য'ত আমি পুৰা একদম ফটো উঠিম এনেকৈ আহি পিনে এটা কি প্লেচ পালোঁ নাজানো মানে ধুনীয়া লগা প্লেচ বেক চাইডটো চাওক মানে পুৰা একদম পাহাৰত একদম মাজত ইয়াত পৰিলে গাছ বাচি থাকিব না মানুহ তাকে ভাবিছোঁ কিন্তু ভাল লাগে আৰু ভিউটো আহি সেই পাই গ'লো পুৰা একদম ইয়াৰ ফালে এখন দলং আছে ধুনীয়া একদম এখন দলং আৰু এইফালে এইটো ইয়াত ই ফটো উঠি আছে আৰু এইফালে এইটো প্লেচ আৰু এটা ধুনীয়া ভিউ এনজয় কৰক মই আপোনালোকক দেখাই আছোঁ এটা ধুনীয়া এনেকৈ সিহঁতে ইয়াত ফটো চটো উঠি আছে মানে ময়ো ফটো উঠি ল'লোঁ এইফালে পুৰা একদম ভিউটো মজা লাগে আৰু ইয়াত চাই একদম মজা আৰু কি ক'ম ইয়াতে ফটো উঠক এইফালে পুৰা একদম ভিউ এনজয় কৰক মানে কিবা এটা প্ৰকৃতিৰ পৰিৱেশ আৰু কি ক'ম তাতে আৰু ঠাণ্ডা ইমান গৰমো নাই আমাৰ ফালে এটা আহিলে আৰু অতি এটা গৰম মানে এইফালে ধুনীয়া আৰু এনজয় কৰক আৰু ইয়াত থাকক আৰু চিল কৰক সিহঁতে পুৰা একদম ফটো উঠাত বিজি আৰু এই সুন্দৰ নাজাৰাটোত ফটো উঠি ভিডিঅ' কৰি মানে লাহে লাহে বিদায় ল'বলৈ ল'লোঁ কাৰণ বিদায় যিহেতু ইয়াৰ পৰা ল'বই লাগিব আৰু ইয়াত গুৱাহাটীৰ মানুহ বহুত আছে আৰু ইয়াক বেদাক চাগে বাপ ৰে বাপ ক'ত উঠি এই ফটো উঠি আৰু শ্বিলঙততো বতৰ জানেই এইমাত্ৰ ৰ'দ এইমাত্ৰ বৰষুণ এইমাত্ৰ কুঁৱলীয়ে ঢাকি ধৰিব তো মানে এতিয়া চাৰিওফালে কুঁৱলীয়ে ঢাকি ধৰিলে অকণমান আগৰ একো নাছিল এতিয়া চক চাৰিওফালে কুঁৱলী যিমান দূৰ চাই ইমান দূৰ কুঁৱলী মানে কাষৰ মানুহজনো দেখা নাপায় ইমান বেছি কুঁৱলী মানে দিছে এইবাৰ এই মানে আহি পালোঁ আমি চেৰাপুঞ্জী তো চেৰাপুঞ্জীৰ বতৰটো এনেকুৱাই মানে চক চাৰিওফালে কুঁৱলী তো এয়াই হ'ল শ্বিলঙৰ পৰিৱেশ মানে মাজে মাজে একো দেখা নাপায় কুঁৱলী মানে আমি ওলাই আহিছিলোঁ তেতিয়া পুৰা একদম ৰ'দ দি আছিলে এতিয়া একদম চাৰিওফালে কুঁৱলী আৰু হঠাৎ দেখি গ'লো এটা বহুত ডাঙৰ ফুটবল মানে ভাবিছিলোঁ এইটো কি তাৰপিছত গম পালোঁ এইটো এটা পানীৰ জেংকি তো মানে পানীৰ জেংকিটো ফুটবল আকাৰত বনাই থৈছে ইয়াত মানে দেখাতে বঢ়িয়া লাগিছে আৰু আহি পালোঁ ছেভেন ছিষ্টাৰ ৱাটাৰফল কিন্তু পিছফালে চাওক একো দেখা নাপায় মানে ৱাটাৰফলেই আছে না কিয়ে আছে মানে একদম কুঁৱলী আৰু এইফালে মানুহবোৰ আছে গোটেই মানে মানুহ বহুত আছে বাট একো দেখা নাপায় আৰু পিছফালে মানে কুঁৱলী কেৱল তো কুঁৱলীটো গ'লে হ'ল আৰু তেতিয়া ৱাটাৰফলটো দেখা পালোঁ হৈ মানে সাতটা একেলগে আছে সেইবাবে ছেভেন ছিষ্টাৰ ৱাটাৰফল জানে আপোনালোকে মানে এতিয়া একো দেখা পোৱা নাই কেৱল কুঁৱলী দেখি আছোঁ মানে চাৰিওফালে আমি একদম পাৰ্কিঙত গাড়ী থৈ দিলোঁ কিন্তু এতিয়া চাগে একো দেখা নাপাম যেনে লাগিছে আমাৰ মানে পিছফালেতো কুচবি দেখাই নি যে ৰাই এ ন কি হিন্দীত কৈ যাওঁ অসমীয়াত বুজি যাওক মানে একোতো দেখা নাপায়েতো সেইবাবে আমি ভাবিছোঁ কি ইয়াতে চাহ খাই লওঁ প্ৰথমে তাৰপিছত যদি কুঁৱলীটো যায় আৰু দেখা পাম আৰু যদি কুঁৱলীটো নাযায় তেনেহ'লে আমাৰ বেদলাক আমি দেখা নাপাম আৰু তো এইফালে পুৰা হেলমেট চেলমেট থৈ দিছোঁ এইফালে পুৰা চাহ বনাব দিছোঁ ইয়াতে সুধিছে গাখীৰ দিয়া চাহ খামনে লাল চাহ খাম মই কৈছোঁ গাখীৰ দিয়া চাহে দিয়ক
কি কম মানে ইয়াত কেবল কোলি খাব লাগিব মেগিটো খাই ললো আমি মানে মেগিটো খাব ইয়াত আন হৈছে কারণ কোলি দেখা নাই এ সব কিমান বৰ মানুহ আছে কোৰ হৰিয়ানা কোৰ অসমৰ পৰা আহিছে ইহতিও মানে এখন ইয়া 01 এইফালে এখন হৰিয়ানাৰ গাড়ী আছে তো মানে এনেও আন হৈছে মানে কোলি কেবল কোলি কোলি দেখা নাই আমাৰ মামা জিয়া কোন নামো কোলি ৰব তাই সকল হৈ আহে দেখছি না আমাক ভালকৈ শিলং খানো চাব নেদে নাই তো আমি ইয়াত এনেও অহা হল মানে একো দেখা নাপাই এইমাত্র অকমান খুলা দিছিল অকমান দেখা পালো উঠে মানে ভালদরে দেখাই নাপালো তারপর লঙ্কালক আর কুয়লি মানে কি কম মানে একই দেখা নাই কেবল কুয়লি দেখিয়েছো আর তাক ফালে মানে সাউন্ডটো পাই আছো সেভেন সিস্টার ওয়াটারফল যেটো সাউন্ড আর এটা সাউন্ডটো পাই আছো বাট একো দেখা নাই আর কেবল কুয়লি কেবল কুয়লি কেবল কুয়লি আর এইফালে এইফালে একদম বাংলাদেশ বর্ডার আছে মানে ভালদরে দেখাই না পায় আর কারণ কুয়লি যেহেতু এইটা কিবা একটা ঘর আছে আর এইফালে ওয়াটারফল কেইটা আছে আর এই তলর ফালেও পানি আছে কিন্তু কেবল মই কব হই পারিম দেখাব নোৱাৰিম কারণ দেখা না পায় কুয়লির ভাবে এইফালে গেছে এই অকন অকন দেখা পায় আর মানে কুয়লি আছে না এইফালে অকন অকন দেখা পায় মানে আকাশ আর একদম পাতল একে সম্পর্ক হয়ে গেছে মানে মানুষ কয় না আকাশ পাতল সম্পর্ক কিন্তু নহয় একে একে সব আকাশ আর এইফালে মাটিবুর একদম একে ইফালে একাক এইফালে মাটি ধরব নারি ইয়াত মানে ইয়াত কুয়লি আছে না এইফালে অকন অকন সেভেন সিস্টার ওলাইছে আর এই এটা এই দুটা আর এইফালে নাই আর মানে সাতটা একেলগে আছে না ইয়াত দুটা দেখিছো মাত্র অকমান অকমান তাকে ভালদরে দেখা নাই এই এইফালে জাবর পরি থাকা যেন লাগে এই অলপ অলপ দি দেখিছে একদম আঙুলটো চিধাক চিধি এখন এখন গাঁও হয় কোনফালে নাজানো বাট সব কত থাকে মানুহ ইয়াৰ পৰা একদম জাবৰ পৰি থকা যেন লাগে আৰু গাঁও যেন নালাগে ইয়াৰ আৰু এনেকৈ সাতটাৰ জেগাত তিনিটা কিবা কৈ দেখিলোঁ আৰু তাৰপিছত ভালদৰে গোটেইখিনি দেখা নাপালোঁ আৰু তলত থকা গাঁওখন চাই এতিয়া ইয়াৰ পৰা ভিজালোঁ মানে আমি বেগটো যদি গুৱাহাটীও হ'ম না আৰু লগতে আৰু কিবা যদি চাব লগা আছে চাই লওঁ মানে এইফালে অকল কুঁৱলি দেখা পাই যিহেতু ইয়াৰ পৰা ওলাই যাওঁ আৰু প্ৰায় এক ঘণ্টামান থাকিলোঁ আৰু ইয়াত এইফালে পূৰা এতিয়া সোমাই গ'লোঁ ইক' পাৰ্কত মানে ইয়াত এখন ইক' পাৰ্কো আছে না গম পাইছে ৰেজিষ্টাৰৰ পৰা আমাৰ গুৱাহাটীৰ ফালে গ'লে যিখন ইক' পাৰ্ক পায় তাতো এবাৰ সোমাই যাওঁ আৰু মোক দেখি কিনে সিও ভ্লগ বনাত লাগিছে চাকচোন হে চেষ্টা কৰিছে পাৰেনে নোৱাৰে ব্লগ বনাবলৈ পুৰা ইক' পাৰ্কৰ ভিতৰত আহি গলো মানে 20 টকাকৈ টিকেট লৈছে মানে একোজনৰ আৰু লগতে 20 টকাকৈ পাৰ্কিং লৈছে মানে দুখন বাইকৰ তো সেইবাবে আমি পুৰা একদম পেচা বাচুল কৰিম মানে ইয়াতে সোমাই একদম পুৰা ৰিল চিলচ বনাই একদম মানে মই এটা বনাই ললো ইয়াতে ৰিলচ মানে আমাৰ নিকিতদা আৰু প্ৰিয়ংকাবাৰ টেক্সি গাড়ী লৈ গানটোত আৰু লগতে ইউটিউবত তো ভিডিঅ' বনাই আছো আৰু এইটো হৈছে পুৰা একদম ইক' পাৰ্কৰ পৰিৱেশ এই তাত লিখাই আছে চাওক ইক' পাৰ্ক কি বঢ়িয়াকৈ আৰু এইফালে পুৰা একদম সৰু ল'ৰা ছোৱালী বোলে খেলি আছে মানে যিহেতু এখন পাৰ্ক হয় কিন্তু আমাৰ অসমৰ পাৰ্কতকৈ ইয়াত অকণমান ডিফাৰেঞ্চ আছে কাৰণ আমাৰ অসমৰ পাৰ্কত ফুল চুল বেছি থাকে ইয়াত তেনেকৈ ফুল চুল নাই আৰু মানে ইয়াত পাহাৰীয়া এৰিয়া না চব ফুল নুফুলে বাকী ইহঁতে ইয়াত পুৰা একদম ফটো চটো উঠি আছে আৰু গাই ইহঁতক চাওকচোন চবে ঘূৰি ঘূৰি যায় যে গাই সকলৰ মানে কি কৈছে ভকা চেনি উঠে লৈ কিনে ঘূৰি আছে মানে একদম পুৰা আর অবস্থা সবরে আর আমি ড্রেসটু সলাই লৈছো মানে উঠাতে বেলেগ ড্রেস হলাই লাগবে না আৰু গাইছ পুরা একদম 20 টকা পয়সা দিয়ে এতিয়া পুরা জুন্দাত উঠি আছো আৰু ইয়াৰ জুন্দা এইখনো উঠা ভয় লাগে গাইছ মানে চক পিছফালে একো নাই এই মাজত কাঠডাল আছে কিবা হালি হিলি যায় ইফালেও হালে তো গাইছ বেয়া হৈ লাগে উঠা হলেও উঠছো আৰু মানে পুরা একদম উঠি আছো ইয়াৰ জুন্দাত যিহেতু পয়সা দি আহিছো না পুরা একদম পয়সা বাচুল কৰিমেই আছে যেনকে কি নহওক মানে আৰু গাইছ ইয়াতে আমি বহুত অসমীয়া মানুহ দেখি আছোঁ লগ পাই আছোঁ এইমাত্ৰ লখিমপুৰৰ পৰা অহা দাদা এজন লগ পালোঁ এই এই দাদাহঁতে ঢেঁকীত জি উঠি আছে এই সেইকেইটা সিহঁত মানে ফেমিলি লৈ আহিছে সেই গোটেইকেইটা অসমীয়া মানে সিহঁত পুৰা একদম লখিমপুৰৰ পৰা আহিছে আমি ক'লোঁ আমিও আহিছোঁ নলবাৰীৰ পৰা তো সেই আৰু সিহঁতে তাত পুৰা একদম উঠি আছে মানে একদম অসমীয়া মানুহ বহুত পাব কাৰণ অসম আৰু মেঘালয় জানেতো মানে সদায় মানুহ আহে অসমৰ পৰা মেঘালয় ইয়াত ইয়াৰ 01 গাড়ী বহুত দেখি আছে মানে আৰু এনেকৈ পুৰা একদম মানে ইক' পাৰ্ক চাই আছোঁ আৰু এটা কথা গম পালোঁ মানে ছেভেন চিষ্টাৰ এটা ভিউ আমি তাৰ পৰা দেখা পাওঁ কিন্তু ছেভেন চিষ্টাৰৰ উৎপত্তি ইয়াত হৈছে এই এইফালে এটা আছে এই সেইফালে এটা আছে তেনেকৈ 7টা লগ লাগি ছেভেন চিষ্টাৰ দেখা পায় আৰু একদম মেইন ভিউটোৰ পৰা ভিউটো আছে আগত য'ত তাৰ পৰা এইখিনি ঠাই দেখা পায় আৰু মানে গম পালোঁ যে ছেভেন চিষ্টাৰৰ উৎপত্তি মানে
অলপ দূরে দূরে হৈছে কিন্তু তাত মানে ওচৰত দেখা পাই যে তো দূৰৰ পৰা সকলো বস্তু মানে ওচৰত দেখা পাই ন আৰু এটা কথা কওঁ আপোনাক এই যে আমি 7 জিষ্টাৰ তাৰ পৰা দেখা নাপালো এ এটা সিষ্টাৰ সক গাইছে এইফালে ইয়াত মানে ভালকৈ দেখা পাই কিন্তু জুঙাই দিছো এ পানী পৰি আছে হে এটা সিষ্টাৰ মানে হাতটা সিষ্টাৰে মানে হেৰি ইকো বাৰ্গৰ পৰা দেখা পাই কিন্তু একেলগে দেখা নাপাই অকণমান বেলেগ বেলেগ কৈ দেখা পাই তাত দূৰত আছে না তো তাৰ এই দূৰৰ পৰা গোটেইকেইটা একেলগে দেখা পাই সেইবাবে তালৈকে যায় মানুহে চাবা কিন্তু ইকো বাৰ্গৰ পৰা বেছি ভালদৰে দেখা পাব আপোনালোকে ওচৰৰ পৰা আৰু আমিও চালো ইকো পাৰ্ক আৰু লগতে মানে 7 সিষ্টাৰ ৱাটাৰফলৰ পৰা ডাইৰেক্ট ভিউটো দেখা নাপালেও ইকো বাৰ্গৰ পৰা ৱাটাৰফল কেইটা দেখা পালো সেই এটা এইফালে এটা এইফালে এটা আছে হলো ৱাটাৰফল কেইটা দেখা পালো আৰু এই ভিডিঅ'টো ইয়াতে সামৰিছো মানে আৰু এটা ভিডিঅ' আহিব শ্বিলঙৰ কাৰণ আজি বেগটো এতিয়া আমি গুৱাহাটী হ'ম আৰু লগতে এলিফেণ্ট ফলটো চাম চাগে ৰাস্তাত তো যিহেতু এই ভিডিঅ'টোত এই গোটেইখিনি দেখাব গ'লে বহুত বেছি দীঘল হৈ যাব আপোনালোকৰ চাই ভাল নাপাব আৰু লগতে দীঘল ভিডিঅ' মানে মই আজিকালি তেনেকৈ নবনাওঁৱেই খুব বেছি 15 মিনিট তাতকৈ বেছি লম্বা ভিডিঅ' মই নবনাওঁ জানো জানে আপোনালোকে তো সেইবাবে এই ভিডিঅ'টো ইয়াতে সামৰিছো লগ পাইছো নেক্সট ভিডিঅ'ত তো বাই বাই আৰু লাষ্ট টাইমত এটা বস্তু দেখাইছো ইয়াতে মানে বহুত অসমীয়া ফিল্মৰ গান চান শ্বুটিং হৈছে মই বহুত দেখিছো আৰু এই চিনটোত যেতিয়া পানী বেছি থাকে না সেই চিনটোত বহুত মানে চিনেমা শ্বুটিং হৈছে আপোনালোকে চাবচোন অসমীয়া ফিল্ম বহুত আছে তেনেকুৱা সেই চিনটোত কৰা